আৰু এইখিনিতে আপোনালোকৰ বাবে লৈ আনিছো এটা গুৰুত্বপূৰ্ণ খবৰ সকলোৱে অবগত যে বাংলাদেশৰ বৰ্তমান ৰাজনৈতিক পৰিস্থিতি কি আৰু এই মুহূৰ্তত আমি আপোনালোকক দিব খোজা খবৰটো হৈছে যে দুৰ্গা পূজাৰ পূৰ্বে বাংলাদেশৰ এটা ডাঙৰ পদক্ষেপ আৰু সেই পদক্ষেপটো হৈছে যে তেওঁলোকৰ উচ্চ আয়ুক্ত মুস্তাফিজুর ৰহমানক দুৰ্গা পূজাৰ লৈ মাত্ৰ কেইটামান দিন থাকোঁতে নতুন দিল্লীৰ পৰা তেওঁলোকে ঘূৰাই লৈ গৈছে আৰু এই খবৰটো এইবাবেই গুৰুত্বপূৰ্ণ কাৰণ আমি সকলোৱে জানো যে কেইদিনমানৰ পূৰ্বে বাংলাদেশৰ কি পৰিস্থিতি উদ্ভৱ হৈছিল আৰু সেই পৰিস্থিতিৰ বাবে ভাৰতত কেনেধৰণৰ প্ৰভাৱ পৰিছে আৰু এই মুহূৰ্তত আমি আপোনালোকক দিব খোজা খবৰটো হৈছে যে তেওঁলোকৰ যিগৰাকী উচ্চ আয়ুক্ত মুস্তাফিজুর ৰহমান তেওঁক নতুন দিল্লীৰ পৰাই দুৰ্গা পূজালৈ মাত্ৰ কেইটামান দিন থাকোঁতে তেওঁলোকে বাংলাদেশলৈ আকৌ ঘূৰাই লৈ আনিলে আৰু এই কথাটো এই যি বিবেচনা তেওঁলোকে কৰিছে এই যি যি সিদ্ধান্ত তেওঁলোকে লৈছে এই সিদ্ধান্তটোক আচলতে খুব বেছি গুৰুত্বপূৰ্ণ কূটনৈতিক সিদ্ধান্ত বুলি গণ্য কৰিছে কূটনৈতিক বিশ্লেষক হিচাপে যিসকল কূটনৈতিক বিশ্লেষক আছে তেওঁলোকৰ মতে এইটো এটা কূটনৈতিক সিদ্ধান্ত যে দুৰ্গা পূজাৰ লৈ মাত্ৰ কেইটামান দিন থাকোঁতে তেওঁলোকৰ যিগৰাকী উচ্চ আয়ুক্ত মুস্তাফিজুর ৰহমান তেওঁক নতুন দিল্লীৰ পৰা ঘূৰাই লৈ যোৱা হ'ল বাংলাদেশলৈ আমি জানো যে দুয়োখন দেশতে বাংলাদেশ হওক বা ভাৰতবৰ্ষ হওক দুৰ্গা পূজা এক ডাঙৰ উৎসৱ বিশেষকৈ বাংলাদেশত বাংলা মানুহ বেছিকৈ থকাৰ বাবে আৰু ভাৰতবৰ্ষতো দুৰ্গা পূজাৰ যি উৎসৱ যি উল্লাস সেয়া কিমান আমি সকলোৱে অৱগত আৰু এই দুৰ্গা পূজাৰ লৈ মাত্ৰ কেইটামান দিন থাকোঁতে এনে এটা কূটনৈতিক সিদ্ধান্তই নিশ্চিতভাৱে দুয়োখন দেশৰ ওপৰত দুয়োখন দেশৰ যি সম্বন্ধ তেওঁলোকৰ মাজত যি বেলেগ বেলেগ ধৰণৰ ক্ৰছ বৰ্ডাৰ ট্ৰেড হওক বা ৱাটাৰ শ্বেয়াৰিং এগ্ৰিমেণ্ট ছিকিউৰিটিৰ যি ধৰণৰ সম্বন্ধ আছে সেই সম্বন্ধসমূহত প্ৰভাৱ পেলাব মুস্তাফিজুর ৰহমানক বাংলাদেশৰ উচ্চ আয়ুক্তৰ পদত দিল্লীত কৰ্মৰত আছিল তেওঁ আৰু তেওঁ ভাৰত বাংলাদেশৰ সম্পৰ্কৰ ওপৰত দায়িত্ব পালন কৰি আহিছিলে আৰু সেইগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে দুয়োখন দেশৰ যি সম্বন্ধ সেই সম্বন্ধৰ ওপৰত গুৰুত্ব প্ৰদান কৰি আহিছিলে তেওঁৰ দায়িত্ব আছিলে এই সম্বন্ধটো বজাই ৰখা বাংলাদেশ আৰু ভাৰতবৰ্ষৰ যি সম্বন্ধ সেই সম্বন্ধটো বজাই ৰখাটোৱে আছিলে মুস্তাফিজুর ৰহমান যি দিল্লীত তেওঁ আছিলে উচ্চ আয়ুক্ত হিচাপে নিযুক্ত হৈ আছিলে তেওঁ আৰু তেওঁকে এবাৰ ঘূৰাই লৈ গৈছে বাংলাদেশ চৰকাৰে বাংলাদেশত ইতিমধ্যে আমি গম পাওঁ যে এটা বিপৰীত ধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছিলে আৰু তাৰ পিছতে বিভিন্নজনে তাৰ পৰা ভাৰতলৈ আহিছে এক সাংঘাতিক ধৰণৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে দুৰ্গা পূজা পাতিবনে নাপাতিব তাক লৈও তাত বহুত ডাঙৰ এটা চিন্তা চৰ্চা চলি আছে দুৰ্গা পূজা পাতিবলৈ দিয়া নহ'ব বুলি বিভিন্নজনে ৰাজপথত আহি প্ৰতিবাদ কৰিছে আৰু সেই সময়তে এনে এটা কূটনৈতিক সিদ্ধান্ত য'ত এগৰাকী গুৰুত্বপূৰ্ণ ব্যক্তি যি হৈছে দিল্লীত নিযুক্ত হৈ আছিলে তেওঁ আয়ুক্ত উচ্চ আয়ুক্ত মুস্তাফিজুর ৰহমান তেওঁক ঘূৰাই লৈ গৈছে বাংলাদেশে নিজৰ দেশলৈ অৰ্থাৎ তেওঁ যেনেধৰণৰ ইয়াত দায়িত্ব পালন কৰি আছিলে ভাৰতবৰ্ষ আৰু বাংলাদেশৰ মাজৰ যি সম্বন্ধ সেই সম্বন্ধৰ ওপৰত তেওঁৰ দায়িত্ব আছিলে সম্বন্ধটো বজাই ৰখাটো তেওঁৰ দায়িত্ব আছিলে তেওঁৰ তাত কৰ্তব্য আছিলে সেই তেনেধৰণৰ কৰ্তব্যৰত এগৰাকী বিষয়াক তেওঁলোকে আকৌ এইবাৰ ঘূৰাই লৈ গ'ল বাংলাদেশলৈ আমি দেখিছোঁ যে কূটনৈতিক বিশ্লেষকসকলৰ মতে মই আপোনালোকক প্ৰথমতে আৰম্ভণিতেই কৈছোঁ যে কূটনৈতিক বিশ্লেষকসকলৰ মতে এইটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত দুৰ্গা পূজাৰলৈ মাত্ৰ কেইটামান দিন আছে আৰু এই সময়ত এই সিদ্ধান্তটো লোৱা হৈছে ইয়াত অধিক গুৰুত্ব আছে এটা মেছেজ এটা বাৰ্তা বাংলাদেশে দিব খুজিছে নেকি ভাৰতক তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন প্ৰত্যেকজন ভাৰতীয়ৰ মনতে হ'ব আৰু কাৰণ এই উৎসৱটো বাংলাদেশতে হওক বা ভাৰতবৰ্ষতে হওক দুৰ্গা পূজা এটা প্ৰত্যেকটো ঘৰে ঘৰে উদযাপিত হোৱা এটা উৎসৱ এটা ডাঙৰ উৎসৱ সেই উৎসৱটোক লৈও ইতিমধ্যে প্ৰশ্ন উত্থাপন হৈছে যে তাত উদযাপন কৰা হ'বনে নহ'ব আৰু তাৰ পূৰ্বে মাত্ৰ কেইদিনমান পূৰ্বে ভাৰতত যি সময়ত সকলোবোৰ ৰাজ্য ব্যস্ত হৈ পৰিছে দুৰ্গা মাক আদৰাত দুৰ্গা পূজা উদযাপনত তেনে সময়তে কিন্তু এটা সাংঘাতিক ধৰণে গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে তেওঁলোকৰ উচ্চ আয়ুক্ত মুস্তাফিজুর ৰহমানক তেওঁলোকে ঘূৰাই মাতিছে আকৌ বাংলাদেশলৈ ইতিমধ্যে তেওঁক তাৰ পৰা লৈ যোৱা হৈছে নতুন দিল্লীৰ পৰা এগৰাকী ব্যক্তিক লৈ যোৱা হৈছে মুস্তাফিজুর ৰহমানক ঘূৰাই লৈ যোৱা হৈছে আৰু সকলোৱে আচলতে কূটনৈতিক বিশ্লেষকসকলে এই কথাটোক অতিকৈ গুৰুত্বপূৰ্ণ বুলি মন্তব্য আগবঢ়াইছে দুয়োখন দেশৰ যি সম্বন্ধ সেই সম্বন্ধ আমি দেখিছোঁ বিগত সময়ত খুব ভাল এটা সম্পৰ্কৰে আগবাঢ়ি আছিলে কিন্তু এতিয়া তাত কিবা সাল সলনি হৈছে নেকি বা হ'বলৈ লৈছে নেকি তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কাৰণ এনেবোৰ সিদ্ধান্তই কিন্তু সেই কথাকে সূচায় যে
এনে এজন ব্যক্তি যিগৰাকী ব্যক্তিয়ে দুয়োখন দেশৰ সম্পৰ্ক বজাই ৰখাৰ বাবে নিযুক্তিত হৈ আছিলে নিযুক্তি লাভ কৰিছিলে সেইগৰাকী ব্যক্তিকে যিগৰাকী এনে এখন উচ্চ আসনত বহি আছিলে উচ্চ আয়ুক্ত আছিলে তেওঁ মুস্তাফিজুর ৰহমান তেওঁক ঘূৰাই লৈ যোৱা হৈছে গতিকে এটা নিশ্চিতভাৱে কিবা নহয় কিবা এটা ইংগিত বাংলাদেশে ভাৰতক দিব বিচাৰিছে নেকি বিগত সময়ত যেনে ধৰণৰ এটা সম্পৰ্ক আছিলে সেই সম্পৰ্কটোত কৰবাত আচুৰ পৰিছে নেকি বা অনাগত সময়ত এনেবোৰ সিদ্ধান্তয়ে কেনে ধৰণৰ প্ৰভাৱ পেলাব দুয়োখন দেশৰ ৰাজনৈতিক সিদ্ধান্তসমূহত দুয়োখন দেশৰ ক্ৰছ বৰ্ডাৰেই হওক বা ৱাটাৰ শ্বেয়াৰিং এগ্ৰিমেণ্ট যিসমূহ তেওঁলোকৰ মাজত সম্বন্ধ আছে সেই সম্বন্ধসমূহত কেনেধৰণৰ প্ৰভাৱ পেলাব তাক লৈ এতিয়া প্ৰত্যেকজন ভাৰতবাসীৰ লগতে বাংলাদেশৰ এনেবোৰ সিদ্ধান্তক লৈ যিসকল বিশ্লেষক কূটনৈতিক বিশ্লেষক সকলো কিন্তু উদ্বিগ্নতাত পৰিছে উদ্বিগ্ন হৈ পৰিছে গতিকে অনাগত সময়ত কেনেধৰণে এইবোৰ কথাই এইবোৰ সিদ্ধান্তই প্ৰভাৱ পেলাব দুয়োখন দেশৰ সম্বন্ধৰ মাজত সেয়া কিন্তু লক্ষণীয় হ'ব ধন্যবাদ